আৰু প্ৰথমে দিব লৈছো এটা বিশেষ খবৰ ৰাজ্যৰ শিক্ষা বিভাগে ইতিমধ্যে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা বছৰিকা পৰীক্ষাত অবতীৰ্ণ নহলেও উত্তীৰ্ণ হ'ব শিক্ষাৰ্থীসকল ৱেলকাম টু ষ্টাডি লিটছ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'ত মই এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলগীয়া আছো যিটো হৈছে যে অহা মে মাহত অনুষ্ঠিত হ'বলগীয়া HSLC ক্লাছ 10 আৰু HS ছেকেণ্ড ইয়াৰৰ ফাইনেল পৰীক্ষা সম্পৰ্কে কিছুমান নিউজ চেনেলত আৰু কিছুমান লোকে ছ'চিয়েল মিডিয়াত কিছুমান পোষ্ট শ্বেয়াৰ কৰি আছে যে পৰীক্ষাৰ সম্পৰ্কে যে পৰীক্ষা নহ'ব বুলি ইতিমধ্যে বহু ছাত্ৰ ছাত্ৰীয়ে আমাক কমেণ্ট কৰি সুধি আছে যে বা আমাৰ হোৱাটছআপ যোগে কিছুমানে এছ এম এছ কৰি সুধি আছে যে পৰীক্ষা নহ'ব বুলি কথাটো সঁচা নে মিছা কিন্তু ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজিৰ এই ভিডিঅ'ৰ জৰিয়তে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছোঁ যে তোমালোকৰ ফাইনেল পৰীক্ষা অনুষ্ঠিত হ'ব মে মাহত পৰীক্ষা তোমালোকৰ কেঞ্চেল হোৱা নাই কিন্তু কিছুমান নিউজ চেনেলে কিছুমান লোকে ছ'চিয়েল মিডিয়াত কিছুমান পোষ্ট শ্বেয়াৰ কৰি আছে আৰু অপপ্ৰচাৰ চলাই আছে তেওঁলোকে যে পৰীক্ষা নহ'ব বুলি কিন্তু এইবোৰ মিছা নিউজ তোমালোকে এইবোৰত কাণসাৰ নিদি তোমালোকে তোমালোকৰ অধ্যয়নত মনোযোগ দিয়া তোমালোকে ষ্টাডি কৰা আৰু তোমালোকে এইবোৰ কাণসাৰ নিদিবা আৰু অসম চৰকাৰৰ ফালৰ পৰা এনেকুৱা কোনো অফিচিয়েল নটিছ অহা নাই যে পৰীক্ষা নহ'ব বুলি পৰীক্ষা হ'ব মে মাহত তোমালোকৰ আৰু অসম চৰকাৰৰ ফালৰ পৰা এটা নটিছ আহিছে যে ওৱানৰ পৰা নাইনলৈকে বছৰীয়া পৰীক্ষা নহ'ব সকলো ছাত্ৰ ছাত্ৰী পাছ কৰাই দিয়া হ'ব কিন্তু কিছুমান লোকে এই নিউজটোকে বিভ্ৰান্ত কৰি তেওঁলোকে ক্লাছ টেন আৰু এতিয়া ছেকেণ্ড ইয়াৰ বুলি কিছুমান বাতৰি প্ৰকাশ কৰি আছে কিছুমান পোষ্ট শ্বেয়াৰ কৰি আছে তেওঁলোকে এইখিনি অপপ্ৰচাৰ চলাই আছে যে পৰীক্ষা নহ'ব বুলি কিন্তু এইখিনি উৰা বাতৰি তোমালোকে এইবোৰ কাণসাৰ নিদি তোমালোকে অধ্যয়ন কৰি থাকিবা মেট্ৰিক আৰু HS ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষা মে মাহত তোমালোকৰ যিটো ৰুটিন দিয়া হৈছে সেই ৰুটিন মতে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু তোমালোকে তোমালোকক অধ্যয়ন কৰি থকা আৰু আমাৰ ষ্টাডি লিটছ ইউটিউব চেনেলটোৰ জৰিয়তে আমি তোমালোকক যিমান পাৰোঁ সহায় কৰি আছোঁ আৰু অনাগত দিনত সহায় কৰি যাম ইতিমধ্যে তোমালোকৰ চিলেবাছৰ বহুকেইটা ভিডিঅ' আপলোড কৰিছোঁ মোৰ এই চেনেলত HSLC ক্লাছ 10 আৰু HS ছেকেণ্ড ইয়াৰৰ ইতিমধ্যে মই আছামিজ ইংলিছৰ মডেল কুৱেশ্যন পেপাৰ HS ছেকেণ্ড ইয়াৰৰ আপলোড কৰিছোঁ মেট্ৰিকৰ আপলোড কৰিম ছেকেণ্ড ইয়াৰৰ এডুকেশ্যন পলিটিকেল ছায়েন্স বাকী ছাবজেক্টবোৰ আপলোড কৰিম আৰু ক্লাছ টেনৰ ই আছামিজ এছে ইংৰাজী এছে মই আপলোড কৰিছোঁ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক থাকিব তোমালোক যিসকলে এইবোৰ ভিডিঅ' চোৱা নাই তোমালোকে ভিজিট কৰি ভিডিঅ'বোৰ চাব পাৰিবা আৰু ইংলিছ গ্ৰামাৰৰ বহুকেইটা ভিডিঅ' আপলোড কৰিছোঁ বহুতো ইম্পৰ্টেণ্ট গ্ৰামাৰৰ কিছুমান কুৱেশ্যন দিয়া আছে চাপ্টাৰৰ কুৱেশ্যন দিয়া আছে আমাৰ এইটো চেনেলটো অলৰেডি আপলোড কৰা হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে চোৱা নাই মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গোটেইকেইটা ভিডিঅ'ৰ লিংক দি দিম তোমালোকে ধুনীয়াকৈ এইখিনি চাই শিকিব পাৰিবা বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যনৰ বিষয়ে ডিছকাছ কৰিছোঁ আৰু যিবোৰ মডেল কুৱেশ্যন পেপাৰৰ বিষয়ে ডিছকাছ কৰিছোঁ মই এইখিনিৰ পৰা প্ৰায় পৰীক্ষাত 50-60 মাৰ্কৰ কুৱেশ্যন কমন থাকিব তোমালোকে এইবোৰ চাবা আৰু সেইবোৰ উৰা বাতৰিত কাণসাৰ নিদি তোমালোকে অধ্যয়ন কৰি থকা আশা কৰোঁ যে সকলোৱে ভালকৈ অধ্যয়ন কৰি এটা ভাল ফলাফল দেখুৱাব পাৰিবা ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে